এয়া হৈছে ৰংগনাথ স্বামী টেম্পল। 894 খ্ৰীষ্টাব্দত গংগা বংশৰ অধীনস্থ থিৰুমালাৰায়ে এই মন্দিৰটো নিৰ্মাণ কৰিছিল। ভাৰতৰ কৰ্ণাটক ৰাজ্যৰ মাণ্ডিয়া জিলাত এই মন্দিৰ অৱস্থিত। দক্ষিণ ভাৰতৰ পঞ্চৰংগ ক্ষেত্ৰ অৰ্থাৎ ভগৱান বিষ্ণুৰ প্ৰতি উৎসৰ্গিত 5টা গুৰুত্বপূৰ্ণ মন্দিৰৰ ভিতৰত এই মন্দিৰ হৈছে অন্যতম। এয়া হৈছে বৃন্দাবন পাৰ্ক, আৰু এই বৃন্দাবন পাৰ্কখন অৱস্থিত কৰ্ণাটক জিলাৰ মাইচুৰ চহৰত। মাইচুৰ চহৰৰ পৰা 12 কিলোমিটাৰ আঁতৰত এই পাৰ্কখন অৱস্থিত। আমি এতিয়া আছোঁ বেংগালোৰৰ চায়েন্স মিউজিয়ামত। আপোনালোকক দেখাম চায়েন্স মিউজিয়ামটো বহুত ডাঙৰ আৰু বহুত চাবলগীয়া বস্তু আছে। আমি বেংগালোৰৰ বিশ্বৰায়া ইণ্ডাষ্ট্ৰিয়েল এণ্ড টেকন'লজিকেল মিউজিয়ামৰ লগতে আমি গৈছিলোঁ এখন ঐতিহাসিক আৰু সাংস্কৃতিক তাৎপৰ্যৰে ভৰপূৰ বেংগালোৰ চহৰৰ চৰকাৰী সংগ্ৰহালয়লৈ। আৰু তাত আমি বিভিন্ন ধৰণৰ পৌৰাণিক সামগ্ৰী দেখিবলৈ পাইছিলোঁ। আৰু এই সংগ্ৰহালয়টো কস্তুৰবা গান্ধী পথত অৱস্থিত। 1865 চনৰ আৰম্ভণিতে এই সংগ্ৰহালয়টো গঢ় লৈ উঠিছিল। ইয়াৰ লগতে বিশ্বৰায় ইণ্ডাষ্ট্ৰিয়েল এণ্ড টেকন'লজিকেল মিউজিয়ামটো কাৰ্বন পাৰ্কত নিৰ্মাণ কৰা 4000 বৰ্গফুটৰ ভৱনটো ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে 1962 চনৰ 14 জুলাইত উদ্বোধন কৰে। আমি আপোনালোকক এই ইণ্ডাষ্ট্ৰিয়েল এণ্ড টেকন'লজিকেল মিউজিয়ামৰ কিছু দৃশ্য দেখালোঁ। বিশ্বৰায় ইণ্ডাষ্ট্ৰিয়েল এণ্ড টেকন'লজিকেল মিউজিয়ামৰ পৰা আহি আমি আহিছোঁ এখন বেংগালোৰৰ বটানিকেল গাৰ্ডেনলৈ, যাৰ নাম হৈছে লালবাগ বটানিকেল গাৰ্ডেন। এই গাৰ্ডেনখন চহৰৰ মাজমজিয়াতে 240 একৰ মাটিত অৱস্থিত এখন বিস্তৃত বাগিচা।
লালবাগত ভাৰতৰ সৰ্ববৃহৎ গ্ৰীষ্মমণ্ডলীয় উদ্ভিদ আৰু উপগ্ৰীষ্মমণ্ডলীয় উদ্ভিদৰ সংগ্ৰহ আছে, য'ত কেইবা শতিকা পুৰণি গছ-গছনিও আছে। আহকচোন আমি চাওঁ এই বটানিকেল গাৰ্ডেনখনৰ কিছু দৃশ্য। যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং গাইজ, লাভ ইউ অল।